নমস্কাৰ মই মজিতৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল এই মুহূৰ্তত অসমৰ কেইবাটাও বিধানসভা সমষ্টিত 4টা ৰাউণ্ডৰ ভোট গণনা সম্পন্ন হৈছে আৰু এই মুহূৰ্তত অসমৰ কোন সমষ্টিত কোনটো ৰাজনৈতিক দলে অগ্ৰগতি লাভ কৰি আছে বা আগবাঢ়ি আছে আৰু আপোনাৰ সমষ্টিত কোনজন প্ৰাৰ্থী আগবাঢ়ি আছে বা কোনটো ৰাজনৈতিক দল আগবাঢ়ি আছে এইটো ভিডিঅ'টো মই আপোনালোকক নিৰ্বাচনৰ ভোট গণনাৰ শেহতীয়া তথ্য জনাই দিম। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু বন্ধুসকল যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। ইতিমধ্যে বিভিন্ন সমষ্টিত 4টা ৰাউণ্ডৰ ভোট গণনা সম্পন্ন হৈছে। ইতিমধ্যে চলি থকা ভোট গণনাত শেহতীয়াকৈ বিজেপি মিত্ৰজোঁটে 68খন আসনত আগবাঢ়ি থকাৰ লগতে কংগ্ৰেছ মহাজোঁটে 31টা সমষ্টিত আগবাঢ়িবলৈ সক্ষম হৈছে। ঠিক সেইদৰে ৰাইজৰ দলে এটা সমষ্টিত আগবাঢ়িবলৈ সক্ষম হৈছে। কোন সমষ্টিত কোনলৈছে অগ্ৰগতি চাওঁ আহক। শদিয়া সমষ্টিত আগবাঢ়ি আছে বিজেপিৰ প্ৰাৰ্থী বলিন চেতিয়া। যোৰহাট সমষ্টিত আগবাঢ়ি আছে কংগ্ৰেছৰ ৰাণা গোস্বামী। টিয়ক সমষ্টিত আগবাঢ়ি আছে কংগ্ৰেছ প্ৰাৰ্থী পল্লৱী গগৈ। শিৱসাগৰত আগবাঢ়ি আছে ৰাইজৰ দলৰ অখিল গগৈ। গহপুৰত পিছপৰি আছে কংগ্ৰেছৰ ৰিপুণ বৰা। নাজিৰাত আগবাঢ়ি আছে বিজেপিৰ প্ৰাৰ্থী ময়ূৰ বুঢ়াগোহাঁই। জালুকবাৰীত আগবাঢ়িছে বিজেপিৰ প্ৰাৰ্থী হিমন্ত বিশ্ব শৰ্মা। ৰঙিয়াত বিজেপিৰ ভৱেশ কলিতাৰ অগ্ৰগতি। ঢকুৱাখনত আগবাঢ়িছে বিজেপিৰ নৱকুমাৰ দলে। কমলপুৰত কংগ্ৰেছৰ কিশোৰ ভট্টাচাৰ্যৰ অগ্ৰগতি। দুলীয়াজান সমষ্টিত আগবাঢ়ি আছে অসম জাতীয় পৰিষদৰ লৰিণজ্যোতি গগৈ। দিছপুৰ সমষ্টিত আগবাঢ়ি আছে বিজেপিৰ অতুল বৰা। মাজুলীত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অগ্ৰগতি। তিতাবৰ সমষ্টিত আগবাঢ়ি আছে কংগ্ৰেছৰ প্ৰাৰ্থী ভাস্কৰ বৰুৱাই। মৰিগাঁও সমষ্টিত আগবাঢ়ি আছে বিজেপিৰ প্ৰাৰ্থী ৰমাকান্ত দেউৰী। জাগিৰোড সমষ্টিত আগবাঢ়ি আছে বিজেপিৰ প্ৰাৰ্থী পীযুষ হাজৰিকা। হাজোত আগবাঢ়ি আছে অসম জাতীয় পৰিষদৰ দুলু আহমেদ। ঢেকীয়াজুলিত আগবাঢ়ি আছে বিজেপিৰ অশোক সিংঘাল। বৰছলাত আগবাঢ়ি আছে কংগ্ৰেছৰ আৰ পি শৰ্মা। চতিয়াত আগবাঢ়ি আছে কংগ্ৰেছ প্ৰাৰ্থী প্ৰাণেশ্বৰ বসুমতাৰী। তেজপুৰত আগবাঢ়ি আছে অগপৰ প্ৰাৰ্থী পৃথ্বীৰাজ ৰাভা। বিশ্বনাথত আগবাঢ়ি আছে কংগ্ৰেছ প্ৰাৰ্থী অঞ্জন বৰা। বৰপেটা সমষ্টিত আগবাঢ়ি আছে কংগ্ৰেছৰ আব্দুল ৰহিম আহমেদ। সৰুক্ষেত্ৰত আগবাঢ়ি আছে কংগ্ৰেছৰ জাকিৰ হুছেইন সিকদাৰ। মঙলদৈত আগবাঢ়ি আছে বিজেপিৰ গুৰুজ্যোতি দাস আৰু ছয়গাঁও সমষ্টিত আগবাঢ়ি আছে কংগ্ৰেছৰ ৰিকিবুদ্দিন আহমেদ। বন্ধুসকল আপোনালোকক নিৰ্বাচনৰ ভোট গণনাৰ শেহতীয়া তথ্য জনালোঁ। কিছু সময় পিছত পুনৰ আপোনালোকক জনাম নিৰ্বাচনৰ শেহতীয়া তথ্য।